কোভিড সৃষ্ট ভয়াবহ পরিস্থিতির মাজেরে আহিল শারদীয় দুর্গোৎসব কাইলৈ হস্তীৰ বেদীত প্ৰতিষ্ঠা কৰা হ'ব দুৰ্গতিনাখিনী দেৱী দুৰ্গাক। মহিষ মৰ্দিনীৰ প্ৰতিমাত এতিয়া শেষ পৰশ দিছে মৃন্ময় শিল্পীসকলে। যোৱা বছৰৰ দৰে এইবাৰো দুৰ্গা পূজাক লৈ পূৰ্বৰ দৰে নাই বিশেষ উৎসাহ উদ্দীপনা। তথাপিতো এইবাৰ মৃন্ময় শিল্পীসকলে অলপ সকাহ পাইছে। চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া কোভিড বিধি মানি এইবাৰো পূজা অনুষ্ঠিত হ'ব। যোৱাবাৰতকৈ এইবাৰ কোভিড বিধি কিছু শিথিল হোৱাৰ বাবে এই শিল্পীসকলে কিছু আশাৰ ৰেঙনি দেখিছে। অৰ্ডাৰ মই আগতে পঁচিশৰ পৰা ত্ৰিশখন গহনি বনাইছোঁ। যোৱা বছৰ কোভিডৰ কাৰণে মানুহ আনিব পৰা নাই, পাৰিজাত বন্ধ আছিল, সেইটোৰ কাৰণে আমি 10-12টা বনাইছিলোঁ। এই বছৰো মানে আন্তৰ্জাতিক জিলা বন্ধ আছিল আৰু যিটো যেনেকৈ মানুহ মৰি আছে, যেনেকৈ কোভিড হৈ আছে, এইটোৰ কাৰণে মানে ভয়তে এইবছৰো মানুহ অনা নাই। লাষ্ট টাইম এইবছৰো মই 12-13টা মানুহ বনাই আছোঁ। দুবছৰ আগত যেনেকৈ ডাঙৰ মূৰ্তি বেছি হৈছিল, এইবছৰ ডাঙৰ মূৰ্তি কম আছে। কিছুমানে নিজে ধৰক ফ্লেটৰ পূজা আছে, সিহঁতে নিজৰ ওপৰত হেৰি ডিপেণ্ড কৰে, এইটো মানে চান্দাৰ ওপৰত ডিপেণ্ড নকৰে সিহঁতে। এইটো সেইবিলাক পূজা যেনেকৈ আগত পাতিছে তেনেকৈ চলি আছে। কিন্তু বাকী যিবিলাক কমিটিৰ পূজা আছে এইবিলাক অলপ সৰু সৰুকৈ মূৰ্তি বনাইছে, কাৰণ সিহঁতে বাজেট কম, কালেকশ্যন নহ'ব, সেইকাৰণে সৰু সৰু মূৰ্তি বনাইছে। বিগত বৰ্ষত কোভিডৰ ভয়াৱহতাৰ বাবে কেৱল নিয়ম মাফিক পূজাহে অনুষ্ঠিত হৈছিল। পূৰ্বৰ দৰে পূজাৰ বাবে নাছিল কোনো জাক জমকতা। তেনে পৰিস্থিতিত সংকটৰ সন্মুখীন হৈছিল প্ৰতিমা সাজি বছৰটোৰ বাবে উপাৰ্জন কৰা মৃন্ময় শিল্পীসকল। একোগৰাকী শিল্পীয়ে পূজাৰ প্ৰতিমা সাজি আৰু সেই প্ৰতিমা বিক্ৰী কৰি নিজৰ লগতে কেইবাজনো কৰ্মচাৰীৰ পৰিয়ালৰ ভৰণ পোষণৰ বাট মুকলি কৰে। কিন্তু কোভিডৰ ভয়াৱহতাই তেওঁলোকৰ জীৱিকালৈ ধুমুহা নমাই আনিলে। যোৱা দুটা বছৰত তেওঁলোকৰ শিল্পকৰ্মত কোভিড অতিমাৰীৰ বিৰূপ প্ৰভাৱ বাৰুকৈয়ে বিদ্যমান। লাষ্ট ইয়াৰ আমি সৰু সৰুকৈ 19টা মূৰ্তি বনাইছিলোঁ, এইবছৰ আমাৰ 35টা মূৰ্তি অৰ্ডাৰ আছে। অলপ ডাঙৰো আছে সৰুও আছে, মিলাই আছে এইবছৰ। কিন্তু যোৱাবাৰ আমাৰ একদম সৰু সৰুৱে 19টা মূৰ্তি বনাইছোঁ। এফেক্ট হৈছে, আমাৰ দোকানত মোটামুটি 10টা কাৰিকৰ কাম কৰে, তাতে আমি 2টা কাৰিকৰ দি কাম কৰি আছোঁ। অৰ্ডাৰ নাই, এইকাৰণে আমি কাৰিকৰকেইটাক মাতিব পৰা নাই। এতিয়া মই 10-12জন মানুহ মোৰ দোকানত কাম কৰি আছিল। এই বছৰ মানে বাহিৰৰ পৰাতো আনবাই পৰা নাই, কিন্তু এই বছৰ আমাৰ লোকাল ল'ৰা দি কাম কৰাই আছোঁ, 3-4টামান ল'ৰা দি কাম কৰাই আছোঁ। এতিয়া শিল্পীসকলৰ হাতৰ পৰশেৰে প্ৰাণ পাই উঠিবলৈ ধৰিছে দশভূজাৰ মৃন্ময় প্ৰতিমাবোৰ। আৰু কেইটামান মুহূৰ্তৰ পাছতেই শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত হ'ব আকাশ বতাহ। দুৰ্গতিনাশিনীয়ে নাশ কৰক সমাজৰ অসূয়া অশান্তিপূৰ, শেষ কৰক বিভীষিকাময় সময়বোৰ। সেয়াই এতিয়া সকলোৰে প্ৰাৰ্থনা। অৱন্তিকা গগৈ আৰু মৃন্ময় ডেকাৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।